আজি আপোনালোকৰ লগত মই অইন এটা খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আজি খবৰ হৈছে আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ আছে। বিশেষকৈ আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ববীয়াসকলে আমাৰ টিউটৰ শিক্ষকসকলক জনাইছে আৰু সেয়া কি আছে নিশ্চয়কৈ মই আপোনালোকৰ লগত বিতংকৈ শ্বেয়াৰ কৰিম। আপোনালোকে স্কিপ নকৰি সকলোৱে ভিডিঅ' চাই থাকিব আৰু আপোনালোকে আমাৰ চেনেলটো চাই কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ পাৰে যে সেইকাৰণে আপোনালোকক বাৰে বাৰে ৰিকুৱেষ্ট কৰি থাকোঁ কাইণ্ডলি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু প্ৰতিজন টিউটৰ চাৰ্ভাৰ যাতে নেকি সেইখিনি খবৰ পায় আপোনালোকে শ্বেয়াৰ কৰিবলৈ আশা ৰাখিলোঁ। আপোনালোকে নিশ্চয় স্ক্ৰীণ প্ৰত্যক্ষ কৰিছে, ইয়াত লিখিছে চৰ্দাৰ শিক্ষাগুৰুবৃন্দ নমস্কাৰ গ্ৰহণ কৰিব। বিশেষ এই যে আজি ইংৰাজী 6/10/2023 তাৰিখে সন্ধিয়া আমাৰ সন্ধাৰ কেন্দ্ৰীয় কমিটিৰ কাৰ্যকৰী সদস্যসকলে গুগল মিট যোগে এক বিশেষ গম্ভীৰ্যপূৰ্ণ আলোচনা সভা অনুষ্ঠিত হয়। যিহেতু 6/10/2023 তাৰিখে সন্ধিয়া আমাৰ সন্ধাৰ কেন্দ্ৰীয়ৰ যিসকল কাৰ্যকৰী সদস্য আছে তেখেতসকলৰ লগত গুগল মিট হৈছিলে আৰু সেই গুগল মিটৰ জৰিয়তে তেখেতসকলে এটা গুৰুত্বপূৰ্ণ আলোচনা কৰে বুলি ইয়াত উল্লেখ কৰিছে আৰু উক্ত আলোচনাত আমাৰ সকলো দিশ কৰচি মাৰি তৎকালীনভাৱে প্ৰয়োজন হোৱাকৈ তলৰ প্ৰস্তাৱসমূহ লোৱা হয় আৰু সেই আলোচনাত তেখেতসকলে তলৰ প্ৰস্তাৱসমূহ লৈছে আৰু 1 নম্বৰ প্ৰস্তাৱত তেখেতসকলে গ্ৰহণ কৰিছে। 1 নম্বৰ প্ৰস্তাৱ সভাই গ্ৰহণ কৰে যে কিছুমান তথ্য সংগ্ৰহৰ স্বাৰ্থত হ'ব লগা সংবাদমেলখন পিছুৱাই অহা 13/10 শুক্ৰবাৰে দিয়াৰ সিদ্ধান্ত লোৱা হয়। যিহেতু আমাৰ টিউটৰ শিক্ষকসকলৰ এটা গুৰুত্বপূৰ্ণ সংবাদমেল আছিলে আৰু সেই সংবাদমেলটো পিছুৱাই দি তেখেতসকলে সেই সংবাদমেলটো 13/10/2023 তেখেতসকলে সেই সংবাদমেল দিয়াৰ সিদ্ধান্ত লোৱা হৈছে। তেখেতসকলে আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে আমাৰ বৰ্তমান যিটো আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যা এই সমস্যাৰ আজি আমাৰ অসম চৰকাৰৰ লগত যিহেতু আলোচনাত মিলিত হৈছিলে আমাৰ অসম চৰকাৰৰ শিক্ষা উপদেষ্টা ননীগোপাল মহন্ত ছাৰৰ লগত আৰু সেইখিনি তেখেতসকলে খা খবৰ লৈ সেই সংবাদমেলৰ জৰিয়তে তেখেতসকলে প্ৰগতি পৰ্যায়ৰ যিখিনি সংবাদমেল হ'ব সেইখিনিত তেখেতসকলে সেইখিনি ঘোষণা কৰিব আৰু সেইখিনি কথাই ইয়াত উল্লেখ কৰিছে। যিহেতু তেখেতসকলে সেই তথ্যখিনি প্ৰথমতে সংগ্ৰহ কৰি ল'ব আৰু সেই তথ্যখিনি সংগ্ৰহ কৰাৰ পাছত তেখেতসকলে 13/10/2023 আমাৰ শুক্ৰবাৰে তেখেতসকলে সংবাদমেলৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে 1 নম্বৰ প্ৰস্তাৱতে। আৰু দ্বিতীয় প্ৰস্তাৱত তেখেতসকলে গ্ৰহণ কৰে যে উক্ত তাৰিখৰ ভিতৰত কেন্দ্ৰীয় কমিটিৰ নেতৃত্বত এটি প্ৰতিনিধি দল গুৱাহাটীত উপস্থিত থাকি তথ্যখিনি সংগ্ৰহ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু সেই তথ্যখিনি সংগ্ৰহ কৰিবৰ কাৰণে আমাৰ কেন্দ্ৰীয় কমিটিৰ এটি দলে গুৱাহাটীত উপস্থিত থাকি তেখেতসকলে সেইখিনি তথ্য সংগ্ৰহ কৰিব। আৰু 3 নম্বৰ প্ৰস্তাৱত তেখেতসকলে গ্ৰহণ কৰে আমাৰ সমস্যাৰ এক নেতিবাচক দিশৰ অনুভৱ হ'ব লগা হ'ল সংবাদমেল আৰু নিৰ্দিষ্ট সময়ত উল্লেখ কৰি আমাৰ অমৰণ আসনৰ কাৰ্যসূচী ঘোষণা কৰা হওক। 3 নম্বৰ প্ৰস্তাৱত এটা গুৰুত্বপূৰ্ণ প্ৰস্তাৱ তেখেতসকলে গ্ৰহণ কৰিছে যে ইয়াত লিখিছে 3য় প্ৰস্তাৱ তথ্য সংগ্ৰহৰ কালত আমাৰ সমস্যাৰ এক নেতিবাচক দিশৰ অনুভৱ হ'লে বা হ'ব লগা সংবাদমেলত নিৰ্দিষ্ট সময় উল্লেখ কৰি আমৰণ অনশকন কাৰ্যসূচী ঘোষণা কৰা হওক। যিহেতু তৃতীয় প্ৰস্তাৱত তেখেতসকলে উল্লেখ কৰিছে যে যেতিয়া আমাৰ টিউটৰ শিক্ষকসকলৰ যিখিনি সমস্যাৰ আজি অসম চৰকাৰ ননীগোপাল মহন্ত ছাৰৰ লগত আলোচনা কৰি সেইখিনি তথ্য যদি নেতিবাচক যদি পায় তেনেহ'লে সেই নেতিবাচক পালে আমাৰ যিটো সংবাদমেল হ'ব সেই সংবাদমেলতেই তেখেতসকলে ঘোষণা কৰিব যে আমৰণ অনশকনৰ কাৰ্যসূচীৰ দৰে তেখেতসকলে এটা গুৰুত্বপূৰ্ণ কাৰ্যসূচী ঘোষণা কৰিব বুলি ইয়াত উল্লেখ কৰিছে আৰু সেয়াত 3 নম্বৰ প্ৰস্তাৱত গ্ৰহণ কৰিছে যদিহে নেতিবাচক খবৰ পায় আমাৰ টিউটৰ শিক্ষকসকলৰ যদি পজিটিভ যদি খবৰ নাপায় তেনেহ'লে নিশ্চয়কৈ সেইখিনি পদক্ষেপ তেখেতসকলে গ্ৰহণ কৰা হ'ব বুলি ইয়াত 3 নম্বৰ প্ৰস্তাৱত উল্লেখ কৰিছে। খুবেই এটা গুৰুত্বপূৰ্ণ প্ৰস্তাৱ তেখেতসকলে লৈছে 3 নম্বৰ প্ৰস্তাৱটো আৰু শেষত নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে ইতি শ্ৰী ৰবীন্দ্ৰনাথ বৰগোহাঁই সভাপতি আৰু শ্ৰী ভুৱন শৰ্মা সম্পাদক কেন্দ্ৰীয় কমিটি আৰু আমাৰ কেন্দ্ৰীয় কমিটিৰ বিষয়ববীয়াসকলে সেইখিনি খবৰ জনাইছে আৰু প্ৰতিজন টিউটৰ চাৰ্ভাৰে যাতে নেকি আপোনালোকে আমাৰ কেন্দ্ৰীয় কমিটিৰ লগত যোগাযোগ ৰাখি তেখেতসকলক উৎসাহ উদ্দীপনা যোগাব। হয়তো মই বিভিন্ন সময়ত বিভিন্ন ধৰণৰ গ্ৰুপত বা আমাৰ টিউটৰ শিক্ষকসকলৰ যিমানখিনি ছ'চিয়েল মিডিয়া গ্ৰুপ আছে সেইখিনিত মই দেখিছোঁ আমাৰ বহুতে হকে নহকে আমাৰ কেন্দ্ৰীয় কমিটিক সমালোচনা কৰি আহিছে আৰু নিশ্চয়কৈ সমালোচনা কৰিব নালাগে তেখেতসকলক পজিটিভলি তেখেতসকলক দিহা পৰামৰ্শ আগবঢ়াওক। যদিহে আপোনাৰ টিউটৰ শিক্ষকসকলৰ উদ্ধাৰ হকে যদি আপোনাৰ কোনোবা তথ্য আছে বা আপোনাৰ মনত যি আপোনাৰ উদয় হৈছে যে আমাৰ টিউটৰ শিক্ষকসকলে সেইখিনি ৰাস্তাৰে কৰি আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো সমাধান হয় তেনেহ'লে সেইখিনি কেন্দ্ৰীয় কমিটিক জনাওক বা কেন্দ্ৰীয় কমিটিৰ লগত যোগাযোগ কৰি তেখেতসকলক উৎসাহ উদ্দীপনা যোগাওক। তেতিয়াহ'লে নিশ্চয়কৈ তেখেতসকলে দুগুণ উৎসাহেৰে কাম কৰিবলৈ আগবাঢ়ি যাব আৰু তেতিয়াহে নিশ্চয়কৈ আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো সমাধান হোৱাৰ
পদ ওলাব আৰু সেয়া মই আশা কৰোঁ আৰু প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলক মই বাৰম্বাৰকৈ অনুৰোধ কৰি থাকোঁ আপোনালোকে আমাৰ বিষয়ববীয়াৰ লগত যোগাযোগ কৰি তেখেতসকলক পূৰ্ণ সহযোগিতা আগবঢ়াওক তেতিয়াহ'লে নিশ্চয়কৈ আমাৰ এদিন নহ'লে এদিন আমাৰ টিউটৰ বা টিচাৰ আপগ্ৰেড হ'বই আৰু সেয়া খুবেই এটা আমাৰ কাৰণে পজিটিভলি আমি লৈ আগবাঢ়ি যাব লাগিব আৰু সেইকাৰণে প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলক মই অনুৰোধ কৰি থাকোঁ আৰু আজিৰ খবৰটো ইমানতে শেষ কৰিলোঁ আৰু প্ৰতিজন টিউটৰ ছাৰ বাইদেউ যাতে নেকি এইখিনি খবৰ পায় আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু আমাৰ চেনেলটো আপোনালোকে চাই কিন্তু ছাবস্ক্ৰাইব নকৰে সেইকাৰণে আপোনালোকক বাৰে বাৰে ৰিকুৱেষ্ট কৰি থাকোঁ কাইণ্ডলি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব নমস্কাৰ জয় অসম।